বি লাচিথেনাৰ নেতা শৃংখল চলিহাৰ খং উঠিছে, কাৰণ অনা অসমীয়াৰ অত্যাচাৰ আৰু সহ্য কৰা নহয়। নমস্কাৰ, মই জয়া। মোৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। যদি নতুনকৈ কোনোবা চেনেলটোত ভিজিট কৰি আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিয়া হ'ব, তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব। হয়, বি লাচিথেনা শৃংখল চলিহাৰ খং উঠিছে, কাৰণ অনা অসমীয়াৰ দিনক দিনে দপদপনি বাঢ়ি গৈছে। গতিকে এই সন্দৰ্ভত বি লাচিথেনা শৃংখল চলিহাই কি ক'লে বলক, তেতিয়াহ'লে পলম নকৰি সেই শৃংখল চলিহাই কোৱা কথাখিনিৰ মাজলৈকে যাওঁ। এইখিনিকে ক'লোঁ, মোৰ চমু বক্তব্য সামৰণি মাৰিছোঁ। আগতে কওঁ, যদি কিবা ভুল হ'লে মোক মাফ কৰিব, আজি মই মাফ নোখোজোঁ। আজি মাফ খোজাৰ সময় এই অনা অসমীয়া মানুহ। ইয়াত কি হয়, এটা প্ৰস্তাৱ লোৱা হয় ভোজপুৰি ছাত্ৰ সন্থাৰে কি সেইটো বেন কৰিব লাগে। ভোজপুৰি ছাত্ৰ এটা কি হয় অসমত নচলিব, আৰু এই ভোজপুৰি ছাত্ৰ এটা কেইটাই বুলেট লৈ ইয়াত ফুট লগাই যিটো গতিত ৰাস্তাত যায়, মই নিজে স্কুটি চলাই আছো, তেতিয়া বুলেট চলাব পাৰে আজি ষ্টুপিড। ইয়াত নহ'ব, ইয়াত নহ'ব। আৰু চেম্বাৰ্ছ অফ কমাৰ্চ ভংগ কৰি দিয়া হ'ব। ইয়াত খিলঞ্জীয়া মানুহ চেম্বাৰ্ছ অফ কমাৰ্চৰ সভাপতি সম্পাদক হ'ব। কৈ ৰাজস্থানৰ মানুহ ইয়াত আহি চেম্বাৰ্ছ অফ কমাৰ্চৰ সভাপতি সম্পাদক হ'ব লাগে। এইবোৰ নচলিব, গুণ্ডামি নচলিব। আৰু শুনক, মই একদম চিধা চিধি কৈ দিছো, মোক না মই ইলেকশ্যন খেলিম, না মোক মাৰোৱাৰী মানুহ ভোট লাগে, না মোক বিহাৰী মানুহ ভোট লাগে, না মোক বঙালী মানুহ ভোট লাগে। মই এইবিলাকৰ ক্লায়েণ্ট। আৰু এটা কথা একদম স্পষ্টকে মই আপোনালোকক কৈ দিছো, এইবাৰ যদি আমাৰ মানুহ পিতে, খুব পিতা হ'ব। এইবোৰ নচলিব সদায়। ভদ্ৰ অসমীয়া জাতি ভদ্ৰতাৰ সুযোগ লৈ আমাক চৰ মাৰিব, ঘূৰ মাৰিব। আমি কি ঢোল আৰু ৰঙালী বিহু আমি যেতিয়াই তেতিয়াই পাতি দিব পাৰোঁ, খালি ঢোলটো যাতে আপোনালোকৰ পিঠি নহয় সেইটো কথালে মন কৰিব। একদম কৈ দিছো, দেশৰ মানুহে গঢ়ি পিটি ল'ব জানে। হেংদাং বৰটোক ঠাল তৰোৱাল, ঠাল তৰোৱাল আৰু ঠাল তৰোৱাল। আমি 600 বছৰীয়া গৌৰৱ উজ্জ্বল আহোম ৰাজত্বৰ মানুহ হয়। আমাক যুদ্ধ কৰিবলৈ শিকাই যোৱা আহোম স্বৰ্গদেউসকলৰ আদৰ্শত বিশ্বাসী আমি মানুহ হয়। অসমীয়া মানুহ ভদ্ৰ, অসমীয়া মানুহ সৰল। আৰে সৰল হয়, সৰল হয় কাৰণেতো আহি ইয়াত ৰসৰাজ খুলি বেপাৰ কৰি থাকিব পাৰিছা, সৰল হয় কাৰণেতো অপ্সৰা খুলি বেপাৰ কৰি থাকিব পাৰিছা, আমি সৰল হয় কাৰণে তোমালোকে বেপাৰ কৰি কোটি কোটি টকাৰ মালিক হ'ব পাৰিছা। কিন্তু যদি খং উঠে, মগজটো ঘূৰে, ৰাজস্থানো নেপাবি, বিহাৰো নেপাবি, এচা পিটন দিয়া হ'ব একদম আজি কৰি দিয়া। আৰু যিকেইজন নাহিলে, যিকেইজন ব্যৱসায়ী নাহিলে, সিদ্ধান্ত লোৱা হওক কাইলৈ বাহিৰৰ দোকান বন্ধ। বসন্ত গগৈ ডাঙৰীয়া, মই আপোনালোকক অনুৰোধ জনাইছো, আপোনালোকে মোৰ বসন্ত গগৈৰ মাজত কেতিয়াবা কাজিয়া হয়, কিন্তু কাইলৈ বসন্ত গগৈ কোনোবা অনা অসমীয়া মানুহে হাত দিলে শৃংখল চলিয়া ঘৰ সোমাই বহি নাথাকে। আৰু দাদা, আপুনি ৰাজহুৱা কৰক, কালি কোন তিনিজন পদন আপোনাৰ ঘৰে গৈছিলে? আপুনি ৰাজহুৱা কৰক, তিনিজন পদন কোন গৈছিলে? সেই পদন কিটা ৰাখো গাড়ীত কাৰণ ধৰাব লাগিব। আপুনি যদি ৰাজহুৱা কৰি যাব লাগিব, কোন তিনিজন পদন আপোনাৰ ঘৰলে কালি ৰাতি পইচা ঘোষ দিবলৈ গৈছিলে, ৰাজহুৱা কৰিব লাগিব। আৰু এটা কথা, ভোজপুৰি সংগঠন বন্ধ। আৰু ইয়াত কিহৰ মাৰোৱাৰী যুৱ মঞ্চ, অসমীয়া যুৱ মঞ্চ আছে, চব জইন কৰা, ইয়াত মাৰোৱাৰী যুৱ মঞ্চ নহ'ব। এতিয়াৰ পৰা একো নহ'ব, বহুত সহ্য কৰিলো, চব মাৰোৱাৰী যুৱ মঞ্চৰ নাম। মাৰোৱাৰী সমাজে নিজেই গৈ পেলাই গুহাৰিব লাগিব কলা ৰং লৈ, সেইটো প্ৰস্তাৱ লোৱা হওক। ভোজপুৰি ছাত্ৰ সন্থাৰ নাম কলা ৰং লৈ ভোজপুৰি ছাত্ৰ সন্থাই য'ত য'ত লিখা আছে চব মোহাৰিব লাগিব, সেইটো প্ৰস্তাৱ লওক। একদম হয়নে ৰাইজ? আমি ইয়াৰ ভূমিপুত্ৰ মানুহ, তহঁতৰ স্বৰবোৰ খাবলৈ আমি ইয়াত জীয়াই থকা নাই, আমি তহঁতৰ স্বৰবোৰ খাবলৈ জীয়াই থকা নাই। আৰু আমাৰ স্বৰকেইটা বেংগলী ফেডাৰেশ্যন বন্ধ কৰা হওক, বেংগলী ফেডাৰেশ্যন বন্ধ কৰা হওক, এইবোৰ অসমত নচলিব, উজনি অসমতে নচলিব দিয়া নহ'ব। এইখিনিকে ক'লো, মই কথাবোৰ ক'লে বিতৰ্ক হয়, মই কথাবোৰ ক'লে মোক গুণ্ডা বুলি কয়, কিন্তু যদি মই আকৌ কৈছো, যদি আমি গুণ্ডা হয়, মোৰ নিচিনা গুণ্ডাৰ সমাজত প্ৰয়োজন আছে, কৰিব লাগিব গুণ্ডামি দেশ আৰু জাতিৰ স্বাৰ্থ, অসম নামৰ মাজনীৰ স্বাৰ্থ। ইহঁতে চল পায়, আমি কিবা কৰিলে যে আমাক পুলিচে জেলত ভৰাই দিয়ে,
মাৰোৱাৰীখিনিয়ে চৰ পায়, আমি কিবা কৰিলে জেলত ভৰাই দিয়ে। সেই মাৰোৱাৰী সমাজক কৈছো, জেলৰ ভিতৰত আটাইতকৈ ডাঙৰ গুণ্ডাটো ময়েই আকৌ। এইটো কথা মনত ৰাখিবি, মই জেললৈ ভয় নকৰো, জেল মোৰ তৃতীয় ঘৰ। এইবোৰ কথা কৈ লাভ নাই, কিন্তু সিদ্ধান্তবোৰ হওক।